New Haplong railway station. I by Sun Hotmas. Pahara Maslow. পাহাড়ৰ মাজত থকা নিউ হাফলং ৰেলৱে ষ্টেচন, মানুহজনো নাই, ৰেলগাড়ীও নাই, ক'ভিডৰ কাৰণে চব বন্ধ হৈ পৰিছে। চ' নিউ হাফলং ৰেলৱে ষ্টেচনৰ পৰা আমি এটা টানেল আছে, সেই টানেলটো চাবলৈ গৈ আছোঁ। দাস বাবুৱে মোৰ কেমেৰা ফটো লৈ আছে ডি এছ এল আৰ পৰা, আৰু মই গ্ৰুপটো দি ভিডিঅ' বনাই আছোঁ। আৰু ইয়াত বহুত ধুনীয়া ধুনীয়া কিছুমান ৱাল আৰ্ট কৰা আছে, চাব পাৰে। ছেভ ৱাটাৰ, বেটি বচাও, ক্লিন ইণ্ডিয়া, এনে বহুত ভাল লাগিছে এইটো। আৰু ষ্টেচনটো যিহেতু খালী হৈছে, ভাল লাগিছে। মানুহ চানুহ নাই আৰু। টানেলটো এবাৰ ভালকৈ দেখা পালে মনটো নাযায় আৰু। টানেলৰ ওচৰলৈ গৈ আছে আমি। চ' ফাইনেলি আমি টানেলটো পালোঁ। অঁ, সোমালে শেষ নহ'ব নেকি? সেইটোত আদি আছে মানে, অন্ত নাই। তিনি কিলোমিটাৰ আৰু এক পোৱা, 230 তিনি কিলোমিটাৰ আৰু এক পোৱা ডিষ্টেঞ্চ। এতিয়া আমি ক'ত যাম? ইয়াৰ পিছত আমি যাম দ্য ৰিয়েল হেঙঅভাৰ কেফে। তাতে আমি কফি খাম আৰু কিবা লাইট ফুড কিবা খাব লাগিব। ফাইনেলি খুব এটা ধুনীয়া ভিউ পইণ্ট পালোঁ। এটা দাস আছে, কিন্তু ক'ব কেনেকুৱা লাগিছে ভিউ পইণ্টটো? মানে আমি ভাবিছোঁ ভিউ পইণ্টবিলাক বন্ধ হৈ আছিল ন, আমি দুটা তিনিটা ভিউ পইণ্ট পাইছোঁ, চব গেট লক লক আছিল। ইয়েছ ইয়েছ। কিন্তু এইটো ভিউ পইণ্ট আমি তেতিয়া কেনেকৈ মিছ কৰিলোঁ? মই দেখিছিলোঁ, কিন্তু তেতিয়া দেখিছিল পুৰা আহি আছিল, ফগ আছিল। অঁ, চ' খুব ক্লিয়াৰ হোৱা নাছিলে। তাৰপিছত আহি দেখিলোঁ যে ধুনীয়া ভিউ পইণ্ট এটা, আৰু মই মিছ কৰিলোঁ শ্বটটো। মেবি পছত পষ্ট প্ৰচেছিং কৰিলে ওলাব পাৰে। ৰাজবাবু ধৰি অৱশ্যে ধৰি থকাটো ভাল, ছেফটি ইজ ইম্পৰ্টেণ্ট। ছেফটি ইজ মোৰ ইম্পৰ্টেণ্ট। ইয়েছ ইয়েছ, ছেফটি ইজ ইম্পৰ্টেণ্ট। কাৰণ ঘূৰি যাব লাগিব 300 কিলোমিটাৰ। বেক টু আৱাৰ ৱৰ্ক প্লেচ। ইয়েছ, যাবতো লাগিব। আমাৰ লাইফ লাইন গুৱাহাটীলৈ ঘূৰি যাব লাগিব আকৌ। ইয়াতে অকণমান সেউজীয়া চাই চকুকেইটা জিৰাই লৈছোঁ আৰু অকণমান অক্সিজেন লৈছোঁ। গুড মৰ্ণিং গাইজ। গুড মৰ্ণিং। উই আৰ হেৰি ফৰ চাৰ্কিট হাউচ। আমি তাতে ছানৰাইজ চাম বুলি এতিয়া ওলাইছোঁ। পুৱা এতিয়া সময় হৈছে 4:45। অ'কে, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ একদম এক্সক্লুচিভ ভিউ হাফলঙৰ ৰাতিপুৱাৰ দৃশ্য। আমি হাফলং চহৰৰ বিপৰীতে থকা চাৰ্কিট হাউচৰ ফালে গৈ আছোঁ এতিয়া। মেঘ আছে, চ' চান্সেছ বহুত কম, তথাপিও আমি চেষ্টা কৰিম। আপুনি ইয়াৰ পৰা ছানৰাইজ দেখিবলৈ পাম বুলি আশা কৰিছোঁ। গুড মৰ্ণিং এভৰিওৱান। ফাইনেলি আমি পালোহি চাৰ্কিট হাউচ, আৰু ইয়াৰ পৰা আমি এলাম ছানৰাইজৰ চাওঁ। ছানৰাইজ হ'ব আপোনাৰ সেই তাতে ধুনীয়াকৈ দেখিছে, সেইফালে ছানৰাইজ হ'ব। আৰু এইবোৰ দেখিছে, এইবোৰ মেঘ হয়, বঢ়িয়া লাগিছে দেই। এণ্ড তাৰ মাজত এখন ব্ৰিজ আছে, ব্ৰিজখন চাব লাগিব। চ' মই টাইম লেপ লগাইছোঁ এইটো কেমেৰা জুম লেন্সৰ পৰা, ৱাইড লেন্সৰ পৰা, আৰু ভিউটো হৈছে এইটো। আৰু গ'পত এতিয়া নেক্সট মই টাইম চাওঁ। গতিকে চাৰ্কিট হাউচৰ ভিউটো বহুত ধুনীয়া হয়। ফাইভ 21 ছানৰাইজ আছিলে, এতিয়াও আই থিংক 5:21 নাইট। গ'পত বেষ্ট ভাল ছানৰাইজ আছে। গম পালোঁ যে ক'ভিড 19ৰ কাৰণে ৱাটছ টাৱাৰৰ গেটটো
আমি কুঞ্জুন যাম যোৱা কালি ৰাতি যিটো আমি ভিউ লৈছিলোঁ টাইম লেপ্স লৈছিলোঁ তালৈকে গৈছোঁ এতিয়া তাৰপৰা চহৰখন ধুনীয়াকৈ দেখি তাৰপৰা চহৰ চেষ্টা কৰিছোঁ সো হাফলঙৰ পৰা প্ৰায় 15 কিলোমিটাৰ ডাউন আহিলোঁ উমৰাংছৰ ফালে 15 কিলোমিটাৰ ডাউন আহিলোঁ অহাৰ পিছতে ভিউ পইণ্ট পাইছোঁ গুঞ্জুং ভিউ পইণ্ট আৰু ইয়াৰ পৰা আমি যিখন দলং পাৰ হৈছোঁ আগতে সেই ৰিভাৰখন দেখা পাওঁ আৰু এইটো এণ্টায়াৰ ভেলীটো দেখা যায় ভেলীটো বহুত মজা লাগিছে ডাইনামিক ৰেঞ্জ আছে বহুত মজা লাগিছে আমি এতিয়া উমৰাংছু আহি আছোঁ চ' প্ৰথম ৰাস্তাখিনি বহুতেই মজা আছিল দেন হঠাৎ অলপ আগৰ পৰা বেয়া হৈ গ'ল বেয়া মানে বহুতেই বেয়া আৰু এতিয়া 26 কিলোমিটাৰ আছে আমি যাওঁ উমৰাংছু পাওঁ তাৰে আশা কৰিছোঁ খুব ভালকৈ যাতে ভাই উমৰাংছু কিমান দূৰ হে 5 কিলোমিটাৰ আমি পালোঁ এতিয়া গল্ফ কোৰ্চ উমৰাংছু গল্ফ কোৰ্চ এখন বোলো গল্ফ নেখেলে চাগে এতিয়া বহুত ডাঙৰ এখন গল্ফ কোৰ্চ হয় আমার দাসবাবু পেকিং রেডি হয়েছে আমি ইয়ার যাম পানিমো দেন গুয়াহাটি ওকে দেন সি ইউ সন্দেহ হৈছে পেট ফাটি যাব নেকি এতিয়া পাহাৰৰ মাজত থকা ৰেলৱে ষ্টেচন এটা ট্ৰেকত খোজকাঢ়ি আছোঁ আমি ট্ৰেইন এখন দেখিছোঁ ফাইনেল ষ্টেচনত মানুহ নাই কিন্তু আমি উমৰাংছু পাবলৈ আৰু 26 কিলোমিটাৰ বাকী আছে এইবুলি মেপত দেখাইছে আমাৰ বিশ্বাস হোৱা নাই